Hello guys, আজি ডাউৰিয়া বতৰ চাই থাকক আমি পিকনিক খাবলৈ ওলাইছো পৰখুৰাম কুণ্ডলৈ আহি আছো ভাল ভাল জায়গাবোৰ আপোনালোকক দেখুৱাম আপোনালোকে চাই থাকিব ভাল লাগিব এফালে ওলাইছে আমাৰ বেটা লাহে লাহে কৈ বৰখুণ দি আছে আৰু আমি যাবলৈ ওলালো এয়া মা গাড়ীত বহিছে আৰু অলৰেডি বেটাই গাড়ীত বহিয়ে আছে চাই থাকক আপোনালোকে বৰষুণ নহ'লে মানে আমি যামগে নদী ওচৰলে নদী কাষলে বাইদেউ বুজিছে নাই যদি বৰষুণ হেৰি নাপাওঁ তেতিয়াহ'লে আমি তাত বিচাৰি যাব লাগিব ধুনীয়াবোৰ আছিলে এয়া আমি গৈ আছোঁ আগত দেখিছে এখন বলেৰো গৈ আছে সেইখনো আমাৰে হয় আমি টটেল তিনিখন গাড়ী গৈছিলোঁ আগত দুখন গৈ আছে আৰু আমি পিছে পিছে গৈ আছোঁ আৰু আমি চবেই ফেমিলি মেম্বাৰে গৈছিলোঁ গোটেই ঘৰৰ পৰিয়াল ৰাস্তাটো চাওক ইমান ধুনীয়া চাৰিওকাষে চবফালে গছ গছনি আৰু এয়া লাহে লাহে আমি পাহাৰ দেখিবলৈ পাইছোঁ পাহাৰটো চাওক ইমান ধুনীয়া লাগিছে আৰু আহি আহি আমি এইডোখৰ জেগাত ৰৈ দিলোঁ অকণমান দেৰি ৰৈছোঁ তাৰপিছত আমাৰ জাৰ্ণি আকৌ আমি কণ্টিনিউ কৰিম আকৌ গৈ আছোঁ এতিয়া ছাইডত গছবিলাক চাবলৈ ইমান ধুনীয়া লাগিছে আৰু এইখন এখন দলং দলংখন আমি পাৰ হ'লোঁ আৰু এই ছাইডত কলগছবোৰ ইমান ধুনীয়া লাগিছে চাবলৈ সেয়া আমাৰ আগত এখন গাড়ী গৈ আছে আৰু কিছুমান গাড়ী উভতি আহিছে আমাৰ নিচিনাকৈ বহুত মানুহ গৈছে তালৈ এই ইয়াত আগত আমাৰ দুখন গাড়ী গৈ আছে আগত এয়া আহি আহি আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোহি ইয়াতে চবেই গাড়ী পাৰ্কিং কৰি গাড়ীৰ পৰা নামিলোঁ আমি আৰু ইয়াত ইমান ডিচিপ্লিনকৈ গাড়ীবোৰ হৈছে সেইফালে এইটো পাহাৰ আৰু এয়া আমি গৈ আছোঁ মন্দিৰৰ ভিতৰলৈ আৰু তাত ইমানেই বতাহ মাৰিছে মানে ইজনে ইজনৰ গাত ধৰি যাব লগা হৈছে বহুত বতাহ মাৰি আছে এইফালে মন্দিৰ এইফালে আমি গৈ আছোঁ এইফালে চাওক মানুহবোৰ গৈ আছে আমিও গৈ আছো আৰু এইফালে এইটো আমাৰ গুঞ্জন
এইফালে আমি গৈ আছোঁ, তললৈ আমি গৈ আছোঁ, গা ধোৱা ঘাটলৈ গৈ আছোঁ আমি। এইফালে কিছুমান মানুহ ঘাটৰ পৰা উভতি আহিছে আৰু আমি চাইডৰ পৰা গৈ আছোঁ। গা ধোৱা জেগালৈকে আমি যাব নোৱাৰিলোঁ কাৰণ বহুত তলত আছে, তালৈকে আমি নগ'লোঁ। আৰু ইয়াৰ এইফালে দোকান আৰু সেইফালে মন্দিৰ আছে। ৰোহিত জিলা প্ৰশাসন পৰিষদ তৰফৰ পৰাও আপোনালোক সকলোলৈ স্বাগতম জনাইছোঁ। এইটো এটা মন্দিৰ। এই মন্দিৰৰ ভিতৰত আমাৰ বাহেঁতী পূজা কৰি আছে। মন্দিৰটো ইমান ধুনীয়া, চাওক ভিতৰত। আৰু এইফালে আমাৰ এই পাদ আৰু বাই, আৰু ইয়াত মেলা বহি আছে। আৰু ইয়াত ইমানেই বতাহ মাৰি আছে, মানুহ উৰাই লৈ যাওঁ উৰাই লৈ যাওঁ হৈ আছে। বস্তুবিলাক চাওক কেনেকৈ হিলি আছে, আৰু পূৰা বতাহ মাৰি আছে মানে। ইয়াত এইফালে মালা আছে, কাঁফুলি আছে, খাৰু আছে, এয়া মণি। আৰু তাৰ পৰা উভতি আহি আমি আলুবাৰী ঘাটত সোমাইছোঁ। সেইফালে বাছ এখন আছে, ইয়াত আমি চবে নামিলোঁ আৰু ইয়াতে আমি আমাৰ খোৱা বোৱাটো কৰিম আৰু তাৰপিছত আমি ঘৰলৈ উভতি আহিম। সেইফালে বা আৰু মই গোমধান পুৰি আছোঁ, গোমধান আৰু মাংস পুৰি আছোঁ, আৰু ককাইদেউৰ মাংস কাটি আছে। এইফালে বায়ে গোমধান খাই আছে। এয়া গোমধান আৰু মাংস পুৰি থকা হৈছে। এইফালে ককাইদেউ আৰু বেটাহঁতে গোমধান খাই আছে, আৰু এয়া আমাৰ বেটা অকলে অকলে বহি আছে। সেইফালে ককাইদেউ এটি খাই আছে আৰু বাই চব্জি বনাই আছে। এফালে মা আৰু আপাদক খাবলৈ বহিলে। এফালে বাই, লোচন, গুঞ্জন, বেটা, বোৱাৰী চবে খাবলৈ বহিলে। আৰু এনেকৈ আমি চবে খাই মেলি ঘৰলৈ উভতি আহিলোঁ। বহুত ভাল লাগিলে গৈ। এফালে পৰিৱেশটো চাওক ইমান ধুনীয়া। আৰু এনেকৈ চব ফেমিলি মেম্বাৰ গ'লে বহুত ভাল লাগে, বহুত ভাল লাগিলে গৈ।